এইটোতো যদি এইবিলাক কৈছে, এইবিলাক টিকটৰ নামত কেলেংকাৰী, ইলেকশ্যনৰ নামত কেলেংকাৰী, এইবিলাক একচুৱেলি খুব ছিৰিয়াছ এনকোৱাৰী হ'ব লাগে। মই নাজানো যদি এইবিলাক কৈছে, যদি আপৰ নেতৃত্বই কৈছে টকা দি কেণ্ডিডেটক বহাই দিব লাগে, আপৰ কেণ্ডিডেট তেজপুৰ, আপৰ কেণ্ডিডেট ডিব্ৰুগড়ক, ইয়াৰ এটা খুব ছিৰিয়াছ তদন্ত হ'ব লাগে। এইবিলাকে কৰি কৰি তেওঁলোকে ৰাজনীতিটো কুলসিত কৰিব খুজিছে। কিন্তু মই এটা কথা দৃঢ়ভাৱে বিশ্বাসী, এইবিলাক কথা আমাৰ কাৰণে একো গুৰুত্বপূৰ্ণ নহয়। ডিব্ৰুগড়ত আমি 4 লাখ ভোটৰ ব্যৱধানত জিকিম, তেজপুৰত আমি 3.5 লাখ ব্যৱধানৰ ভোটৰ ব্যৱধানত জিকিম। আমাৰ কাৰণে, বিজেপিৰ কাৰণে এইবিলাক চিন্তনীয় কথা নহয়। আপ খেলক, নেখেলক, কংগ্ৰেছ খেলক, কোনোবা AJP খেলক, কোনোবা ৰাজ্যদল খেলক, আমাৰ কাৰণে কোনো টেনশ্যনৰ কথাই নাই। আমি গোটেইকেইটা সমষ্টিত জিকিম। কেইদিনমানৰ আগলৈকে আমি 11টা সমষ্টিত জিকাৰ আমি এটা দেখি আছিলোঁ কথা, কিন্তু এতিয়া আমি 13টালৈকেও যাবলৈকে যাব পাৰিম বুলি ভাবিছোঁ। এই মুহূৰ্তত মোদী ডাঙৰীয়াৰ জনপ্ৰিয়তা অতিকৈ উচ্চ শিখৰত। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কেনেকৈ কাম কৰিছে সকলোৱে দেখিছে। গতিকে আমাৰ কেণ্ডিডেট ছিলেকশ্যনো খুব ভাল হৈছে। কংগ্ৰেছৰ কেণ্ডিডেট ছিলেকশ্যনত কি খোৱা কামোৰা হৈছে সকলোৱে দেখিছে। গতিকে সকলোৱে এতিয়া BJPক ভোট দিব খুজিছে। গতিকে এই নিৰ্বাচনত যদি আমি 13টা ছিটতো জিকোঁ, কোনো আচৰিত হ'বলগীয়া একো নহয়। আৰু এটা কথা আপোনালোকে চাওক, মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈ আছিলে যে 11.5টা ছিটত জিকিম আমি। কিন্তু এইকেইদিন যিমানকেইটা দিল্লীৰ টেলিভিশ্যন চেনেল, নেশ্যনেল টেলিভিশ্যন চেনেল বুলি কোৱা যায়, তেওঁলোকে যি অপিনিয়ন পল কৰি আছে, সকলোতে অসমত আমাক 12টা 12টা দি আছে। গতিকে 12টাটো আমাৰ হৈ গৈছে, ভগৱানে কৰিলে আমি 13টাটো জিকিব পাৰোঁ। এইবাৰ আৰু জুলিচ্ছাত হ'ব বিৰোধী দল, বিশেষকৈ কংগ্ৰেছ দল একেবাৰে নিস্তেজ হৈ যাব, নিষ্প্ৰভ হৈ যাব, ধূলিচ্ছাদ হৈ যাব। যেতিয়া 16টা দল একলগ হৈছিল, এই তাৰ এটা এই 16টা দলৰ কথাটো আপোনালোকে মোৰ অলপ আপোনালোকৰ TVতে সুধিব। মোৰ ক'ৰবাত নহয় ক'ৰবাত বাইক আছেই। আজিৰ পৰা 8 মাহৰ আগতে যেতিয়া 15টা দল লাগিল, তাৰ পাছত আৰু এটা ক্লাব আহিল। একচুৱেলি এইবিলাক দল নহয়, এইবিলাক ক্লাব। এই সংগঠনবিলাকত মানুহ কিমান আছে? ক'ৰবাত 10জন, 15জন, 5জন, ক'তো আমাৰ মণ্ডল পৰ্যায়ত কমিটি নাই, ক'তো পঞ্চায়ত পৰ্যায়ত কমিটি নাই, ক'তো আমাৰ পুলিং বুথ পৰ্যায়ত কমিটি নাই। অকল কংগ্ৰেছৰ অকণমান আছে। কংগ্ৰেছে বাকীবিলাকক লৈ এটা নাটক কৰিছিলে, চাহ খাইছিলে, ভাত খাইছিলে। মই পৰহি দিনাখন গৈছোঁ, আজিও কওঁ, লিলি হোটেলৰ মালিকজনৰ লগত ভূপেন বৰা ডাঙৰীয়া কিবা শুনা পুতুকা আছে নেকি? তেওঁ হোটেলখনত গৈ হোটেলখনত ধনী কৰিব খুজিছিল নেকি? মোৰ সন্দেহ হয়। অকল চাহ খালে, ভাত খালে, পিকনিক কৰিলে, আৰু অকল এটা পাৰ্টিক এটা টিকট দিলে, আপকো নিদিলে, TMCকো নিদিলে, কমিউনিষ্টকো নিদিলে, সকলোৱে নিজে নিজে ইলেকশ্যন খেলিলে। গতিকে সকলোকে ৰাম ঠগন দিলে। গতিকে এই ৰাম ঠগনৰ পৰা আৰু অসমত চাগে কেতিয়াও বিৰোধীৰ ঐক্য ভৱিষ্যতে নহ'ব। নগাঁও লোকসভা কি হ'ব? নগাঁও লোকসভা নিৰ্বাচনত আমি খুব ভালদৰে প্ৰতিদ্বন্দ্বিতা কৰিম, আৰু পৰিৱেশটো আপোনালোকে দেখিছে প্ৰত্যেক দিনে ভাল হৈ হৈ গৈ আছে। গতিকে নগাঁও লোকসভা নিৰ্বাচনতো আমি জিকিম। আজি মানে তেওঁ পইচা বিচাৰিছে হৈ পেলাই, কোনে? অজিত ভূঞা। এইটো কেনেকুৱা কথা, মানে কি কথা এইটো? আপোনালোকক এটা কথা মই কওঁ, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই 4 লাখ ভোটৰ ব্যৱধানত জিকিব। লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই একেৰাহে ইলেকশ্যন হাৰি ইলেকশ্যন হাৰাৰ ৰেকৰ্ড গঢ়িব, আৰু তেওঁ কেৰিয়াৰটো, ভগৱানে নকৰক, কেৰিয়াৰটো কিন্তু নষ্ট হোৱাৰ ফলে ঘটি কৰিছে।